মাৰ বগা সাজযোৰ দেখিলে বুকুখনে উচুপে। মাৰ উকা কপালখন দেখিলে চকুলো বাগৰে। মাৰ উকা হাতযোৰে দেউতাক হেৰুৱাৰ বেদনাবোৰ বঢ়ায়। সেইবাবে কাৰো মাক কৰ বগা হাতযোৰক হাঁহিব নাপায়। তেওঁৰ বগা হাতযোৰৰ আঁৰৰ দুখবোৰ জানো কোনোবাই বুজিব? সময়ৰ পাকচক্ৰত তেওঁ কিমান যে সপোন হেৰুৱাইছে সেয়া জানো কোনোবাই উপলব্ধি কৰিব? এতিয়া তেওঁ নিজেই নিজৰ সংগী হৈ পৰিছে। প্ৰতিটো দুখ, প্ৰতি টোপাল চকু পানী তেওঁ নিজৰ মাজতেই লুকুৱাইছে। আমি মাত্ৰ অনুভৱহে কৰিব পাৰোঁ। মাৰ হাতত উমলিবলৈ ধৰা বগা হাতযোৰ কিমান যে বিষাদৰ।